পুনৰবাৰ দিল্লী পুলিচৰ যিটো নেকি নতুন ৰিক্ৰুটমেণ্ট আছিল ফিমেল দুয়োটাৰ বাবে, যিটো নেকি এক্সিকিউটিভ কনষ্টেবল পষ্টৰ বাবে হয়, তাত কেনেকৈ আপোনালোকে ষ্টেপ বাই ষ্টেপ আবেদন কৰিব তাৰ প্ৰচেছৰ ওপৰত আজি এটা ভিডিঅ' ওলাই আনিছোঁ আপোনালোকক। তো এই যিটো নেকি দিল্লী পুলিচৰ ৰিক্ৰুটমেণ্ট ওলাইছে, এই ডাইৰেক্টলি দিল্লী পুলিচৰ আণ্ডাৰ আইডি নহয়, আপোনালোকৰ যিটো নেকি এছ এছ চি আছে, এছ এছ চি থ্ৰু দি আপোনালোকে এপ্লাই কৰিব লাগিব। তো কেনেকুৱা প্ৰচেছত আপোনালোকে আবেদন কৰিব চিম্পলি মই দেখুৱাই দিছোঁ। তো প্ৰথমে ডেছক্ৰিপশ্যনত চাই যিটো নেকি ফাৰ্ষ্ট লিংক আছে, অৰ্থাৎ এছ এছ চি যোন নেকি অফিচিয়েল ৱেবছাইট, তাতে আপোনালোকে ক্লিক কৰিব। তো লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব, য'ত যিটো হৈছে এছ এছ চিৰ অফিচিয়েল ৱেবছাইট এছ এছ চি ডট এন আই চি ডট ইন বুলি এনেকুৱা পাব। তো চিম্পলি আপোনালোকে যদি এছ এছ চি ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়ালৈকে তেওঁলোকে কৰি লওক। কেনেকুৱা কৰিব তাৰ বিষয়ে ষ্টেপ বাই ষ্টেপ মই ফুল প্ৰচেছ দেখুৱাই দিছোঁ, অনলি ৰেজিষ্ট্ৰেশ্যনৰ ওপৰত, অৰ্থাৎ এছ এছ চিত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে তাৰ সম্পূৰ্ণ প্ৰচেছ ডেছক্ৰিপশ্যনত যিটো নেকি ছেকেণ্ড লিংক আছে তাতে প্ৰচেছত দেখুৱাই দিছোঁ। যাওক, যিহেতু ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছটো এটা দীঘলীয়া প্ৰচেছ হয়, তাৰ বাবে এইটো ভিডিঅ'ত কভাৰ কৰা নাযায়। তো চিম্পলি আপোনালোকে দিল্লী পুলিচত কেনেকৈ আবেদন কৰিব তাৰ বিষয়ে দেখুৱাই দিছোঁ। তো যিহেতু ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছত সেই ভিডিঅ'টো আপোনালোকে চাব, কমপ্লিটলি চোৱাৰ পিছত ডাইৰেক্টলি এই ভিডিঅ'টোলৈকে ক্লিক কৰিব। লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব। প্ৰথমে ৰাইট হেণ্ড ছাইডত যিটো আছে লগ ইন বুলি, ইয়াত প্ৰথমে ইউজাৰ আইডিটো তলত আছে পাছৱৰ্ড। তো পাছৱৰ্ডটো টাইপ কৰি লাষ্টৰ ফালে কেপচা এটা দিয়া আছে, যেনেকৈ দিয়া আছে তেনেকৈ আপোনালোকে কেপচাটো টাইপ কৰি লগ ইন অপশ্যনত ক্লিক কৰিব। তো চিম্পলি লগ ইন এছ এছ চিৰ যিটো নেকি আইডি সেইটো খোল খাই যাব ইউজাৰ আইডিটো। তেনেদৰে লগ ইন খোলাৰ লগে লগে আপোনালোকে ডাইৰেক্টলি দেখুৱাব পাব, প্ৰথম আছে কনষ্টেবল এক্সিকিউটিভ, যিটো নেকি মেল ফিমেল দিল্লী পুলিচৰ বাবে হয়। তো ইয়াৰ বাবে চিম্পলি আপোনালোকে বহুতকেইটা অপশ্যন থাকিব তলত। তো প্ৰথমে আপোনাৰ ন'টিফিকেশ্যন চান চাই ল'ব কি কি লাগিব। তো প্ৰথমে আপোনালোকে এপ্লাই অপশ্যনত ক্লিক কৰিব, লগে লগে নেক্সট যিটো নেকি কেণ্ডিডেটৰ এপ্লাই পৰ্টেল তাতে গুচি যাব। তো লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব। তো চিম্পলি যিখিনি নেকি ৰেজিষ্ট্ৰেশ্যন ফিল আপ কৰিছিল অলৰেডি ফিল আপ হৈ থাকিব, ফিল আপ কৰাৰ দৰকাৰ নাই। তো এফালৰ পৰা যাব, ইয়াত যিখিনি নেকি ষ্টাৰ মাৰ্ক দিয়া থাকিব, যেনেধৰণৰ 15 নম্বৰ পইণ্টৰ ষ্টাৰ মাৰ্ক এটা দিয়া আছে, তো চিম্পলি এইটো ফিল আপ কৰিব লাগিব। ইয়াত 15 নম্বৰত হৈ দিছে যে ৱেডাৰ ডিপাৰ্টমেণ্ট অফ কেণ্ডিডেট দিল্লী পুলিচ, তো ডিপাৰ্টমেণ্টেলৰ কেণ্ডিডেট হয় নেকি দিল্লী পুলিচ। তো চিম্পলি ন' অপশ্যনত ক্লিক কৰিম। তলত আছে চান অফ দৰ্জাৰ্ছ আৰু ৰিটায়াৰ্ড ডিজাৰ্ভ কাউণ্টি টেক্সিং ষ্টাফ। তো দিল্লী পুলিচৰ কিবা আপোনালোকৰ দেউতাৰ বা চান কিবা চান হয় যদি হৈছে ন' কৰিম চিম্পলি। তাৰপিছত যোনকৈ হেভি ৰেচপেণ্ডি 17 নম্বৰ পইণ্টটো ন' অপশ্যনত ক্লিক কৰিম। ডাইৰেক্টলি 18 নম্বৰ পইণ্টত যাব, এক্সামিনেশ্যন চেণ্টাৰ প্ৰিফাৰেঞ্চ খুজিছে। তো প্ৰথমে যিটো অসমৰ হয়, তো চিম্পলি মই প্ৰথম যিটো নেকি গুৱাহাটী অপশ্যন আছে, নৰ্থ ইষ্টাৰ্ণ যিটো নেকি দিল্লী আমাৰ গুৱাহাটী, সেইটো ডিছপুৰ থাকিব, এনেদৰে ক্লিক কৰিব। লগে লগে এনেদৰে লোডিং ল'ব। তাৰপিছত নেক্সট চেণ্টাৰ নাম্বাৰ 2 আৰু চেণ্টাৰ নাম্বাৰ 3টো আপোনালোকে চিলেক্ট কৰিব লাগিব। চেণ্টাৰ 2টো আপোনালোকে নিজৰ যিটো নেকি ওচৰ সেইটো চিলেক্ট কৰিব, চেণ্টাৰ 3টো আকৌ ওচৰলৈ চিলেক্ট কৰিব। ৱেডাৰ এক্সাৰ্ভিচমেণ্ট যদি ইয়েছ কৰিব, নাথাকিলে ন' কৰিব। তাৰপিছত চিম্পলি তলফালে স্ক্ৰল ডাউন কৰিব আৰু লগে লগে তলত দেখা পাব যে 22 নম্বৰ পইণ্টটো চাব যে এন চি চি চাৰ্টিফিকেট আছে নেকি সুধিছে। চ' চিম্পলি ন' অপশ্যনত ক্লিক কৰি দিছোঁ, যদি থাকিলে এইখিনি ফিল আপ কৰিলে হয়। তাৰপিছত হায়েষ্ট কোৱালিফিকেশ্যন চিলেক্ট কৰিব দিছে, তো চিম্পলি ইয়াত ক্লিক কৰিব কোনটো হায়েষ্ট কোৱালিফিকেশ্যন, বহুকেইটা আছে, আপোনালোকে যোনকি লাষ্ট কি পাছ কৰিছে সেইটো চিলেক্ট কৰিব। তো চিম্পলি মই যিহেতু হাই ছেকেণ্ডেৰী পাছ কৰাৰ হিচাপত এপ্লাই কৰিম, তো চিম্পলি যিটো ইণ্টাৰমিডিয়েট হায়াৰ ছেকেণ্ডেৰী আছে 10+2 সেইটো চিলেক্ট কৰিছোঁ। ডিটেইলছ অফ কোৱালিফাইং এক্সামিনেশ্যন কোনটো এক্সাম কোৱালিফাই কৰিছে 12 চিলেক্ট কৰিছোঁ। ইয়াত আপোনালোকৰ চিলেক্ট কৰিব লাগিব 12ৰ ডিটেইলছখিনি। প্ৰথমে আপোনালোকৰ বৰ্ডৰ ইউনিভাৰ্চিটি চিলেক্ট কৰিব দিছে, অসমৰবিলাকে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলটো চিলেক্ট কৰিব লাগিব। তো চিম্পলি আপোনালোকে নিজৰ যিটো নেকি এক্সাম বৰ্ড হয় সেই এক্সাম বৰ্ডটো আপোনালোকে চিলেক্ট কৰিব। তো তাৰপিছত আছে ৰোল নাম্বাৰ, ৰোল নাম্বাৰটো দিব, ছাবজেক্ট দিব, কোনটো বছৰত পাছ কৰিছিল পাৰ্চেণ্টেজ, আৰু চি জি পি এ ছিষ্টেমত থাকিলে চি জি পি এত দিব, পাৰ্চেণ্টেজত থাকিলে পাৰ্চেণ্টেজত দিব। চি জি পি এটো হ'ল চি বি এছ চি কোৰ্চৰ বাবে, আৰু যিখিনি নেকি ছেবা বা এছ চিৰ আণ্ডাৰত হয় তেওঁলোকৰ পাৰ্চেণ্টেজটো দিব লাগিব। পোষ্টেল এড্ৰেছ অলৰেডি ৰেজিষ্ট্ৰেশ্যন নম্বৰত দিছিলোঁ, গতিকে ফিল আপ হৈ থাকিব। তলফালে স্কুল ডাউন কৰিব, এনেদৰে থাকিব, ফটোগ্ৰাফাৰৰ ছিগনেচাৰ শ্ব' কৰি থাকিব। তো চিম্পলি যিটো নেকি আই এগ্ৰি অপশ্যন আছে তাতে ঘৰটো ক্লিক কৰিব আৰু কেপচাৰটো টাইপ কৰি আপোনালোকে তলফালে গৈ প্ৰিভি অপশ্যনত ক্লিক কৰি দিব। তো প্ৰথমে মই ফিল আপ কৰি লৈ প্ৰিভি অপশ্যনত ক্লিক কৰি দিছোঁ। তো চিম্পলি প্ৰিভি অপশ্যনত ক্লিক কৰিব, যদিহে আপোনালোকে কিবা ফিল আপ কৰিব থকা থাকে তেতিয়া প্ৰিভি অপশ্যনত ক্লিক নহয়, ডাইৰেক্টলি অকল ওপৰত যাব, ইয়াত কি কি ফিল আপ কৰিব লাগিব চাব। তো ইয়াত চিম্পলি ন' বুলি ছিলেক্ট কৰিব লাগিব 21 নম্বৰ পইণ্টত, আৰু ওপৰত এবাৰ চেক কৰি ল'ব কোনটো কি ফিল আপ কৰিব লাগিব। ইয়াত 16 নম্বৰটো ফিল আপ কৰিব লাগিব আৰু ৰঙা কালাৰ থাকিব। তো চিম্পলি সকলোৱে ফিল আপ হৈছে, তো চিম্পলি প্ৰিভি অপশ্যনত ক্লিক কৰি দিছোঁ। তো প্ৰিভি অপশ্যনত ক্লিক কৰাৰ লগত এতিয়াও যদি হোৱা নাই তেতিয়াহ'লে আপোনালোকে গম পাব যে আৰু কিবা ফিল আপ কৰাৰ প্ৰয়োজন আছে। এইবাৰ প্ৰিভিউত ক্লিক কৰোঁতে যিহেতু ওপৰ লাইনটো আহিছে, তো চিম্পলি গম পাব যে সকলোবিলাক ফিল আপ কৰিবলগা গোটেইখিনি ফিল আপ হৈ গৈছে। তো চিম্পলি অলপ সময় লোডিং ল'ব প্ৰিভিউ অপশ্যন হোৱালৈকে। তো এই যিটো নেকি এপ্লাই প্ৰচেছ মই মোৰ নিজৰ মোবাইলৰে কৰি আছোঁ, গতিকে আপোনালোকে নিজৰ নিজৰ মোবাইলৰে সৈতে কৰিব পাৰিব। যিটো নেকি এণ্ড্ৰইড মোবাইল বৰ্তমান আপোনালোকে ইউটিউব ভিডিঅ'টো চাই আছে, সেই মোবাইলটোৰে আপোনালোকে অনলাইন কৰিব পাৰিব, গতিকে কম্পিউটাৰ কোনো ধৰণৰ প্ৰয়োজন নাথাকে। তো চিম্পলি টেনশ্যন নকৰি আপোনালোকে মোবাইলৰ পৰা টাইপ কৰি থাকক। তো চিম্পলি এপ্লিকেশ্যন ফৰ্মখন আপোনালোকৰ প্ৰিভিউ কমপ্লিট হোৱাৰ লগে লগে তলত এটা দুটা অপশ্যন আহিব, এটা আছে এডিট আৰু মডিফাই অপশ্যন, আৰু আনফালে আছে ছাবমিট বটন। তো চিম্পলি আপোনালোকে যদিহে কোনোবা
ইটালৈকে এডিট কৰিব লাগে বা কিবা ফুল আছে তো সিম্পলি আপুনি এডিটৰ ক্লিক কৰিব যদি কোনো ধৰণৰ ফুল নাথাকে সিম্পলি আপোনাক সাবমি যিটো বটন আছে তাতে ক্লিক কৰিব তো লগালে ইয়াত সুধিছে যে ইউ কেন নট এডিট আফটাৰ ফাইনেল সাবমিশ্যন তো সিম্পলি ইয়াত অ'কে কৰাৰ পিছত আপোনাক কোনো ধৰণৰ এডিট কৰিব নোৱাৰিব তো সিম্পলি অ'কে নকৰাৰ আগত এবাৰ আকৌ এবাৰ চেক কৰি ল'ব আপোনালোকে তো সিম্পলি যিটো খালী আছে সিম্পলি অ'কে কৰিছোঁ মই তেনেদৰে লোডিং ল'ব লোডিং অপশ্যনত ক্লিক অলপ সময় লোডিং লোৱাৰ পিছত আপোনালোকে ৱেইট কৰিব লাগিব ওপৰত যিটো নেকি লাইন আছে সেই লাইনটো একদম শেষ হোৱালৈকে তো লোডিং কমপ্লিট হোৱাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব য'ত আপোনালোকে তিনিটা অপশ্যন আছে এটা আছে প্ৰিণ্ট ইয়েছ ন' অপশ্যন তো চিম্পলি প্ৰিণ্ট কৰিলে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ প্ৰিণ্ট কৰিব পাৰে আৰু নথকা ডাইৰেক্টলি ইয়াত সুধিছে যে আপোনালোকে প্ৰিণ্ট কৰিব নে আকৌ ডাইৰেক্টলি পে'মেণ্ট অপশ্যনত গুচি যাব তো চিম্পলি যদি আপোনালোকে পে'মেণ্ট কৰিব বিচাৰে তো চিম্পলি ইয়েছ কৰিব যদিহে আপোনালোকে প্ৰিণ্ট কৰিব বিচাৰে পে'মেণ্ট নকৰাকৈ তেতিয়া প্ৰিণ্টত প্ৰিণ্ট কৰিলে আপোনালোকে এপ্লিকেশ্যনখন পি ডি এফ হিচাপত ফিচিলে আপোনালোকে ছেভ হৈ যাব তো চিম্পলি যিটো নেকি পে'মেণ্ট অপশ্যন সেইটো অলপ চিম্পলি অলপ দেখুৱাই দিছোঁ তো ডাইৰেক্টলি ইয়েছ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ হ'ব যদি আছে পে'মেণ্ট স্ক্ৰীণত আহি যাব আপোনালোকে ইয়াত পে'মেণ্ট ফিটো আপোনালোকে অনলাইন আৰু অফলাইন দুটা প্ৰচেছত এপ্লাই কৰিব পাৰে তো চিম্পলি আজিকালি যিহেতু ক'ভিড-19 বতৰ গতিকে আপোনালোকে চিম্পলি অনলাইনত ক্লিক কৰিব যিহেতু বেংকত যোৱাটো সম্ভৱ নহয় এমাউণ্টটো হ'ব 100 rupees যিহেতু যিখিনি নেকি জেনেৰেল আৰু OBC ল'ৰা ছোৱালী আছে SC/ST বাবে কম্পিউটাৰ ফ্ৰী আৰু লগতে ছোৱালীসকলৰ বাবে ফ্ৰী থাকিব তো চিম্পলি অনলাইন ক্লিক কৰি ছাবমিটৰ বুটামত ক্লিক কৰিব তেতিয়া নেক্সট যিটো নেকি পে'মেণ্ট ফেজ আপোনালোকৰ কাৰ্ডৰ ডিটেইলছসমূহ দিব লাগিব তাতে ডাইৰেক্টলি ৰিডাইৰেক্ট হৈ যাব অট'মেটিকলি তো পে'মেণ্ট ছাকচেছফুলি আপোনালোকে কাৰ্ডৰ পে'মেণ্টটো দেখুৱাব নোৱাৰোঁ যিহেতু কাৰ্ডৰ ডিটেইলছবিলাক চিকিউৰ হয় তো চাবৰ বাবে আপোনালোকে ডাইৰেক্টলি নেক্সট ইণ্টাৰফেচত যাব কেনেকৈ এপ্লিকেশ্যন প্ৰিণ্ট কৰিব প্ৰিণ্ট অপশ্যন পাব প্ৰিণ্টত ক্লিক কৰিব ডাইৰেক্টলি যিখন নেকি আপোনালোকৰ এপ্লাই কৰা যিখন নেকি এক প্ৰিণ্টখন সেইখনত ডাইৰেক্টলি ডাউনলোড কৰিব পাৰিব প্ৰিণ্টত ক্লিক কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ পাব লোডিং ল'ব অলপ আৰু প্ৰথমে কৈ দিছোঁ যে যিটো নেকি SSC ৰেজিষ্ট্ৰেশ্যনৰ প্ৰচেছ সম্পূৰ্ণ প্ৰচেছ ভিডিঅ'ত দেখুৱাইছোঁ আপোনালোকে ষ্টেপ বাই ষ্টেপ চাব তলত ডেছক্ৰিপশ্যনৰ ওচৰত আছে ছেকেণ্ড লিংকতে আছে এপ্লাই লিংকৰ তলতে আছে ফুল ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ বুলি তাতে ক্লিক কৰিলে আপোনাৰ ডাইৰেক্টলি পাই যাব যিটো ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ তো প্ৰথমে আপোনালোকে এপ্লিকেশ্যনখন কেনেকৈ প্ৰিণ্ট কৰিব দেখুৱাই দিছোঁ তাতে ক্লিক কৰাৰ লগে লগে এলপ সময় লোডিং লৈ আছে তো এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড হোৱাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ পাব যদি SSC লগ'বিলাক থাকিব আৰু এনেদৰে আপোনালোকে প্ৰিণ্টখন দেখিব তো চিম্পলি ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' বনাবৰ পৰা আপোনালোকৰ বাবে ধন্যবাদ।